Taklavari Porishot Biawa Ufera Bisa Kutini Gokhrang Phosawthai Daidaigirifornni BPF UPFL Hagrama Promodni Rajkhantiyari Bidyante Bebaraw Hagramani Berekhai Promodni Gokhrang Bijathai Hagramanaw Call Recording Thanai Aidayaw Bijathai Promodni Hagrama Mohilariya Kamaikhyaw Mabla Thango Ang Mithiya Nathai Ang Samphramba Thango Promodni Bibunthi Hagramaya Garantiyawno Gita Bhagobotni Bathra Bunthangdong Nama Ang Jebo Mithiya Nathai Ang Sigangniphrayno Phoraibodong Gita Bhagobot Hagramanaw Jesebang Recording Dong Jongnangbo Bangsin Recording Dong Khonnanai Pramod Boroni Dabi Are Hagrama Mohilarikhau Kamaikhyaw Logose Thangno Logo Laiyo Pramod Boro Bithanga Baksani Onsoliyaw Dolani Bijathini Bisaykoti Phosawthai Khalamnanai Probonni Bebaidi Bijathai Ekelege Ekekhon Monsote Bohi Mail Meeting Koribo Para Notun Eta Poribekh Aji BTR Onsolot Ahise So Sokoloro Bhal Eta Monobhab Ami Dekhibole Paisu আর হিতুকে আমি বিচাৰি আছিলোঁ দশকৰ পৰা দশক ধৰি আমাৰ মাজত বিভেদ হৈ আছিল আমাৰ মাজত এটা গেপ হৈ আছিল সেই গেপবিলাক আজি পূৰা হৈ গ'ল সেই কাৰণে আজি আমি ধন্যবাদ জনাব লাগিব অসমৰ মুখ্যমন্ত্রী ডাঙৰিয়াক যে তেখেতৰ ইনিচিয়েটিভতে যোৱা 2020 চনত বিটিআৰ চুক্তি হৈ গ'ল আৰু চুক্তিখন হোৱাৰ পিছত সাংঘাতিকভাৱে আমাৰ মাজত পৰিৱৰ্তন আহিছে আৰু সেই পৰিৱৰ্তনৰ আজি ফলটো আমি দেখিবলৈ পাইছোঁ যে উন্নয়ন এটা গতিত গৈ আছে কিন্তু তাতকে মানুহবিলাকৰ সকলো মানুহৰে এটা উৎফুল্লিত আৰু আনন্দিত আৰু ভাল এটা আমি সকলো পৰিৱেশ দেখিবলৈ পাইছো কি ইতিয়া বিটিআৰত কোনো ভয় নাই কোনো শংকা নাই কোনো তেনেকা ধৰণৰ পৰিৱেশ পৰিস্থিতি নাই এটোকে আমাৰ কাৰণে বহুত ডাঙৰ এটা এচিভমেণ্ট বুলি মই আজি তাৰিখত আজি ফিল কৰিছো স্যার হাগ্ৰামাৰ নিচিনা ইমান 35 লাখ জনসাধারণক নেতৃত্ব দিয়া মানুহজনে যদি ইমান সৰুচলিৰ নিচিনা যিবিলাক কথা কয় আমি তো লাজ পাইছো এটা ৰেকৰ্ডিং থকা বুলি তেও আজি মানে মই লাজ পাইছো তেখেতৰ এই কথাবিলাকক লৈ লাজ পাইছো আসলতে বিটিআৰ বাকি হৈ যোৱা 17 বছৰৰ তেখেতৰ ষ্টেটমেণ্ট বিলাক আমি জেনে কৈ দেখিবলৈ পাইছো আৰু আপোনালোকে জেনে কৈ মাঝে মাঝে বজাই আছে তাত আমাৰ পিছৰ ফালে বহুত মানুহ থাকে হাজাৰ হাজাৰ লাখ লাখ মানুহ থাকে সেই মানুহবিলাকৰ ওপৰত কি প্ৰভাৱ পৰিব এই কথাবিলাক চাব লাগে আমি যি টি কথা ৰাজনীতিত ওলাইছো বুলি ক'বলৈ নাপায় আগতে আপোনালোকে পিছফালে চালে গম পাব কেতিয়াবা তেখেতে কৈছে যে কৰা কৈ দিছে যিটো নেকি সমাজত এটা এটা বিৰূপ প্ৰভাৱ এটা পেলায় চ' আজি মা কামাখ্যাত তেখেতে কেতিয়া যায় মই নাজানো আজিতো বহুত বছৰৰ পৰা মই মা কামাখ্যাৰ মন্দিৰত গৈয়ে থাকোঁ গীতা তেখেতে আজি ফুলতে কৈ পাইছে নেকি নাজানো গীতা কিন্তু মই পাঠ কৰোঁ আজিৰ কথা নহয় বহুত বছৰৰ পৰা গীতা পাঠ কৰোঁ মই আৰু যিমান পাৰোঁ মই যোৱা আন্দোলনৰ সময়তো মানে গীতাত যিবিলাক কথা লিখা আছে সেইবিলাক কথাবিলাক লৈ পেলাই মই আগবাঢ়ি আহিছোঁ গতিকে আজিৰ সময়ত গীতা ভগৱতৰ কথা তেখেতৰ মুখত কেনেকৈ আহিছে যে ৰাজনীতিৰ শেষ সময়ত আহিল বুলি ঈশ্বৰৰ তেখেতেতো সঁচা কথা কোনোদিনেই নকয় আজিলৈকে কোনোবা কথা সঁচা কথা কৈ পাইছে জানো কোনটো কথাই তেখেতে সঁচা কথা কৈছে আজিলৈকে ৰাজ্যসভাৰ সময়তে দেখোন চৰকাৰ ভাঙিম বুলি কৈছিলে ইয়াৰ আগত কেইবাৰ চৰকাৰ ভাঙিল কোনটো কথাটো তেখেতে সঁচা কথা কৈছে কেতিয়াবা কথা কয় যে মুখ্যমন্ত্ৰী তাক সুধি লওক অমুকৰ তাত সুধি লওক এনেকুৱা তুলুঙা মানে কৰি পেলাই ৰাজনীতি কৰিছে কিবা তেখেতৰ আঁচনি আছে কওক না কোকলাবাৰী সমষ্টিত তেখেতে কি কৰিব আমিতো কৈছোঁ দলংখিনি বনাই দিম যিখিনি দলং তেখেতে আধৰুৱা কৰি থৈ গ'ল সেই দলংখিনি আমি বনাই দিম যিখিনি ৰাস্তা তেখেতে আধৰুৱা কৰি থৈ গ'ল সেই ৰাস্তাখিনি আমি বনাম যিখিনি স্কুলত তেখেতে কোনোদিন গৈ নাপালে সেই স্কুলবিলাক আমি বনাম যিবিলাক হস্পিটেলত তেখেতে কোনোদিন শৌচ দি নাপালে আজিলৈকে সেই হস্পিটেলবিলাক আমি ৰিপেয়াৰিং কৰিম নিৰ্মাণ কৰিম সেইবিলাক আমি কৈ আছোঁ তেখেতৰ কোনটো ৰেকৰ্ডিং নাথাকে তেখেতৰ বহুত ৰেকৰ্ডিং আমাৰ তাত আছে তেখেতে কোন সময়ত কাৰ ঘৰত বহি কি ষড়যন্ত্ৰ পাতিছিলে কাৰ ঘৰত বহি কি উগ্ৰপন্থী খোৰা খোলাৰ ৰচনা কৰিছিলে এইবিলাক কাৰ তাত নাই চবৰ তাতো আছে চ' আজি এইবিলাক কথা সমাজত কিবা এটা ইম্পৰ্টেণ্ট আছে জানো সমাজক ইম্পৰ্টেণ্ট থকা কথা কওক সেইবিলাক কথা কৈ পেলাই কি আছে তেখেতে আজি কামাখ্যা মন্দিৰত যাব বিচাৰিছে চাওক মইতো সদায় যাওঁ